মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ পঞ্চম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেসন নম্বৰ 3 বাৰ্টক নামৰ কবিতাটিৰ এক্টিভিটি সমূহ লৈ আহিছো। ইয়াৰ আগৰ ভিডিঅ'ত তিনিটা পাৰ্টত এক্টিভিটি নম্বৰ 17 লৈকে কৰা হৈছে। যিসকল ছাত্ৰ-ছাত্ৰীয়ে নাই চোৱা এই ভিডিঅ'সমূহৰ লিংক এই ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত আছে, তোমালোকে চাই ল'বা। তোমালোকৰ 18 নম্বৰ এক্টিভিটিত কি দিয়া আছে চোৱা। টুমৰো ইজ উইকলি মাৰ্কেট এট বেহাৰবাৰী. Robin and his father will go there to sell vegetables. Let's read what Robin is planning for tomorrow. তাৰমানে tomorrow is weekly market. Tomorrow মানে কাইলৈ আৰু weekly market মানে হৈছে সাপ্তাহিক বজাৰ. At বেহাৰবাৰী, বেহাৰবাৰীত কাইলৈ সাপ্তাহিক বজাৰ আছে. Robin and his father, Robin আৰু তাৰ দেউতাক will go there to sell vegetables. Vegetable মানে শাক-পাচলি, sell মানে বিক্ৰী কৰা. Robin আৰু তাৰ দেউতাকে কাইলৈ এই বেহাৰবাৰী সাপ্তাহিক বজাৰলৈ গৈ তাত ভেজিটেবলছ বা শাক-পাচলি বিক্ৰী কৰিব। লেটস ৰিড হোৱাট ৰবিন ইজ প্লানিং ফৰ টুমৰো। বলা পঢ়ো কাইলৈৰ বাবে ৰবিনে কি প্লান কৰিছে। তোমালোকে গাড়ীটোত দেখিছা, এইটো ল'ৰাজনৰ নাম ৰবিন, দেউতাকৰ লগত ইয়া গাড়ীত শাক-পাচলি লৈ গৈছে বেহাৰবাৰী বজাৰত সাপ্তাহিক বজাৰত বিক্ৰী কৰিবৰ বাবে। I am so happy that tomorrow I will be going to the weekly market with my father. মই খুব আনন্দিত কিয়নো কাইলৈ মই দেউতাৰ লগত সাপ্তাহিক বজাৰলৈ যাম। I will wear the new shirt that I bought last month. আৰু মই যোৱা মাহত কিনা সেই নতুন শাৰ্টটো পিন্ধি যাম। I am very excited because we will carry our vegetables through the market in our new van. আৰু মই খুব বেছি এক্সাইটেড হৈ আছো কিয়নো কাইলৈ আমাৰ যিখিনি শাক-পাচলি সেইখিনি বজাৰলৈ লৈ যাম। আমাৰ যি নতুন ভ্যান, এই গাড়ীখন সিহঁতে নতুনকৈ কিনিছে, এই নতুন গাড়ীখনত লৈ যাব, সেইবাবে ৰবিন আৰু বেছি এক্সাইটেড হৈ আছে। It will take an hour to reach the market, so we will start very early in the morning. যেহেতু প্ৰায় 1 ঘণ্টামান লাগিব বজাৰ পাওঁতে, সেইবাবে আমি ৰাতিপুৱাই ৰাওনা হ'ম বজাৰলৈ বুলি কৈছে। I will help my father in selling the vegetables. আৰু মই মোৰ দেউতাক শাক-পাচলিবোৰ বিক্ৰী কৰাত সহায় কৰিম। My friends from the nearby villages will also come. আৰু মোৰ বন্ধুবোৰ সেই বজাৰৰ আশে-পাশে থকা গাঁৱৰ পৰাও সেই বজাৰলৈ আহিব। I will buy toys for my sister. আৰু ৰবিনৰ এটা ভণ্টি আছে আৰু সেই ভণ্টিৰ বাবে ৰবিনে কি কৰিব? টয় কিনিব বা পুতলা কিনিব। She will be very happy. আৰু তাই খুব আনন্দিত হ'ব সেই পুতলাবোৰ দেখি। While coming back, I shall buy some sweets for my mother. আৰু উভতি অহাৰ সময়ত মই মাৰ বাবে কিছুমান সুইট বা মিঠাইও কিনিম। সো এইখিনি আছিল ৰবিনৰ প্লানিং। Number 19, rewrite the following sentences using will or shall. তাৰমানে তলত দিয়া সেন্টেন্স বা বাক্যবোৰ পুনৰ লিখিব লাগিব আমি will বা shall ব্যৱহাৰ কৰি। Number 8 দিছে we sell our vegetables at the weekly market. আমি আমাৰ সাপ্তাহিক বজাৰত ভেজিটেবলছ বিক্ৰী কৰোঁ কৈছে। Number B, we take our vegetables in our van. আমাৰ ভ্যান বা গাড়ীত আমি ভেজিটেবলছ বা শাক-পাচলিবোৰ লৈ যাওঁ। It takes an hour to reach the market. আৰু প্ৰায় 1 ঘণ্টামান সময় লাগে বজাৰ পাওঁতে। My friends also come to the weekly market. মোৰ বন্ধুবোৰো সেই সাপ্তাহিক বজাৰলৈ আহে। I buy toys for my sister. আৰু মই মোৰ ভণ্টিৰ বাবে পুতলা কিনো। এই সেন্টেন্সখিনি আমি will আৰু shall ব্যৱহাৰ কৰি লিখিলে এই ধৰণে হ'ব। A নম্বৰটো লিখিবা we will sell our vegetables at the weekly market. তাৰমানে আমি will sell ব্যৱহাৰ কৰা মানে এইটো ভৱিষ্যত বুজাইছে দেই। সো ইয়াৰ অৰ্থটো হ'ব we will sell our vegetables at the weekly market. তাৰমানে আমি এই সাপ্তাহিক বজাৰত শাক-পাচলি বিক্ৰী কৰিম। We will take our vegetables in our van. আমাৰ ভ্যানটোত বা গাড়ীখনত ভেজিটেবলছ বা শাক-পাচলিখিনি লৈ যাম। And it will take an hour to reach the market. আৰু সেই মাৰ্কেট পাওঁতে প্ৰায় 1 ঘণ্টামান লাগিব। সো তোমালোকে C নম্বৰত মন কৰিবা টেক্স আছিল, সো সেইটো আমি টেক লিখিছো। My friends will also come to the weekly market. মোৰ বন্ধুবোৰ সেই মাৰ্কেটলৈ আহিব সাপ্তাহিক বজাৰটোলৈ। I will buy toys for my sister. আৰু মই মোৰ ভণ্টিৰ বাবে টয়স বা পুতলা কিনিম। ইয়াত তোমালোকে সেলো লিখিব পাৰা। Number 20, let's talk. বলা কথা পাতো। Look at the pictures below and imagine what is going on. তলত দিয়া ছবিবোৰ চোৱা আৰু কি হৈছে কল্পনা কৰা। Sit in pairs and ask your friend a question and he or she will say the answer by looking at the picture. তোমাৰ বন্ধু বা বান্ধৱীক
তুমি সেই ছবিটো চাই পেলাই প্ৰশ্ন সোধা আৰু তোমাৰ বন্ধু বা বান্ধৱীয়ে তাৰ উত্তৰ দিব one is done for you as an example এটা তোমালোকৰ সহায়ৰ বাবে উদাহৰণ হিচাপে এটা কৰি দিয়া হৈছে ষ্টুডেন্ট A প্ৰথম ছাত্ৰগৰাকীয়ে কৈছে why is the girl happy এই ছোৱালীজনীক চাই এই ছবিটো চাই এই প্ৰশ্নটো কৰিছে বন্ধুজনৰ উত্তৰ she is happy because she is wearing a beautiful frock ছোৱালীজনী খুব আনন্দিত কিয়নো তাই এটা খুব ধুনীয়া চোলা বা ফ্ৰক পিন্ধি আছে সো এই ধৰণে তলত তোমালোকৰ চাৰিটা আৰু ছবি দিয়া আছে এই ছবিসমূহ চাই তোমাৰ বন্ধু বা বান্ধৱীক প্ৰশ্ন কৰিব লাগিব আৰু তোমাৰ বন্ধু বা বান্ধৱীয়ে তাৰ উত্তৰ দিব প্ৰথম ছবিটোলৈ যদি চাও আমি প্ৰশ্নটো কি কৰিব পাৰিম যে what are the people doing মানুহবোৰে কি কৰি আছে answer the people is waiting for bus মানুহবোৰে বাছৰ বাবে অপেক্ষা কৰি আছে সো তুমি ধৰাই প্ৰশ্নটো কৰিলা তোমাৰ বন্ধুক ছবিটো চাই তোমাৰ বন্ধুৱে এই উত্তৰটো দিলে বা তোমালোকে অলপ বেলেগ ধৰণে কৰিব পাৰা নেক্সট কোৱেশ্চন এই ছবিটো যদি চাও what are the woodpeckers doing এই woodpecker চৰাইবোৰে বা কাঠৰোকা চৰাইবোৰে কি কৰি আছে answer the woodpeckers are pecking on the tree এই কাঠখোলা বা কাঠৰোকা চৰাইবোৰে কি কৰিছে গছত মানে হিহঁতৰ খাদ্য বিচাৰিবৰ বাবে টুকুৰিয়াই আছে নেক্সট আমি কি ছবি দেখা পাইছো লৰাটোৱে কান্দি আছে নহয়নে সো আমি ইয়াৰ পৰা প্ৰশ্নটো কি কৰিব পাৰো why is the boy crying লৰাটোৱে কিয় কান্দি আছে উত্তৰ কি হ'ব পাৰে ইয়াত তোমালোকে দেখিছা ইয়াৰ পুতলা ভাঙি গৈছে so the boy is crying because his toy is broken তাৰ পুতলা ভাঙি যোৱাৰ বাবে হি কান্দি আছে নেক্সট এই খেলটোৰ যেটো ছবি আছে আমি প্ৰশ্নটো আমি এনেকৈ কৰিব পাৰো what are they playing হিহঁতে কি খেলি আছে answer they are playing basketball হিহঁতে বাস্কেটবল খেলি আছে নাম্বাৰ 21 এটা তোমালোকৰ লাষ্ট এক্টিভিটি এই পাৰ্টিৰ let's talk bola kotha patu discuss in pairs the differences between the pictures and make a list of the differences ইয়াত তোমালোকৰ দুটা ছবি দিয়া আছে এই দুটা ছবিৰ মাজত কি পাৰ্থক্য দেখিছা এই পাৰ্থক্যবোৰ বিচাৰি উলিয়াব লাগিব আৰু যিবোৰ পাৰ্থক্য আমি পাম এই পাৰ্থক্য এটা আমি লিষ্ট বা তালিকা তৈয়াৰ কৰিব লাগিব তাৰ পিছত কৈছে now tell a story to your friend based on the pictures you may use the following words and phrases while telling the story তাৰপিছত ইয়াৰ এই দুটা ছবি আমি ডিফাৰেন্স উলিয়ালো তালিকা কৰিলো ডিফাৰেন্স খিনি তাৰ পিছত এই ছবিটোৰ ওপৰত বেছ কৰি বা ভিত্তি কৰি এটা কাহিনী কবলৈ কৈছে তোমাৰ বন্ধু আৰু এই কাহিনীটো কওঁতে আমি এই তলত যি বক্স দিয়া আছে বক্সত দিয়া এই আমি মানে ফ্ৰেজ বা ওয়াৰ্ডবোৰ আমি ব্যৱহাৰ কৰিব পাৰো যেনে one day my friends bought a sapling digging a hole planting watering flowers got live beautiful rainbow tall trees cleaning eating তাৰমানে one day এদিনাখন my friends মোৰ বন্ধু বান্ধৱীবোৰে bought a sapling মানে গছৰ পুলি bought মানে কিনা গছৰ পুলি কিনি আনিছিল digging a hole এটা গাঁত খান্দিছিল planting ৰুইছিল watering পানী দিছিল flowers মানে ফুল got মানে ছাগলী live মানে পাত beautiful ধুনিয়া rainbow ৰামধেনু tall trees ওখ গছ cleaning পৰিষ্কাৰ কৰা eating খোৱা সো আমি যদি এই ছবিটো চাও তোমালোকে নিজে ইয়াৰ পৰা এটা কাহিনী বনাই নিশ্চয় ক'ব পাৰিবা প্ৰথমে বলা আমি ছবি দুটাত কি কি ডিফাৰেন্স দেখিছো আমি সেই ডিফাৰেন্স দুটা প্ৰথমতে আমি ডিফাৰেন্সবোৰ উলিয়াই লওঁ প্ৰথম পাৰ্থক্যটো চোৱা ইয়াত ৰামধেনু এটা আছে ইয়াত নাই ঠিক তেনেকৈ ইয়াত চৰাই এজনী উৰি আছে ইয়াত চৰাই এজনী নাই ইয়াত এজোপা ওখ গছ আছে কিন্তু ইয়াত ওখ গছ নাই ইয়াত দুটা লৰাই জাৰু দি আছে কিন্তু ইয়াত এটা লৰাই জাৰু দি আছে এই লৰাটো নাইকিয়া তাৰপিছত ইয়াত দুটা ছাগলী ইয়াত এটা ছাগলী দুটা ছাগলী আছে ইয়াত কিন্তু এটাই ছাগলী আৰু ইয়াত ছাগলীটো নাই তাৰপিছত ইয়াত এজনী চৰাই বহি আছে কিন্তু ইয়াত চৰাইজনী নাই তাৰপিছত আৰু যদি চোৱা ইয়াত ফুল আছে কিন্তু ইয়াত ফুল নাই সো এইবোৰে পাৰ্থক্য ইয়াৰ এটা লিষ্ট তোমালোকক তৈয়াৰ কৰিব কৈছে পাঠ্যখিনি তাৰ লিষ্টটো তোমালোকে এই ধৰণে লিখি দিবা তোমালোকে ইয়াত ধুনিয়াকে লিখিবা মই এই ধৰণে তোমালোকক দেখুৱাইছো ইয়াত লিখিবা পিকচাৰ 1 ইফালে লিখিবা পিকচাৰ 2 পিকচাৰ মানে ছবি 1 ছবি 2 এক নম্বৰ লিখিবা দেয়াৰ ইজ এ ৰেইনবো প্ৰথম ছবিটোত ৰেইনবো বা ৰামধেনু আছে কিন্তু দ্বিতীয় ছবিটোত নাই সো দেয়াৰ ইজ নট এনি ৰেইনবো নাম্বাৰ 2 two boys are sweeping দুজন লৰাই ঝাৰু দি আছিল কিন্তু দ্বিতীয় ছবিটোত এটা লৰাই দি আছে সো one boy is sweeping there is two goats
দুটা প্ৰথম ছবিটোত দুটা ছাগলী আছিল কিন্তু দ্বিতীয় ছবিটোত এটা আছিল so there is only one god a bird is flying প্ৰথম ছবিত এজনী চৰাই উৰি আছিল কিন্তু দ্বিতীয় ছবিত চৰাইজনী নাছিল so no bird is flying 5 a bird is there on the tree প্ৰথম ছবিটোত এজনী চৰাই বহি আছিল গছৰ ওপৰত সৰু গছজোপাৰ ওপৰত ওখ গছজোপাত নহয় so number 5 এইফালে আমাৰ পিকচাৰটোত চৰাই নাছিল so no bird is there on the tree number 6 there is a tall tree মানে প্ৰথম ছবিটোত জোপা ওখ গছ আছিল কিন্তু দ্বিতীয় ছবিটোত নাছিল so there is no tall tree number 7 there are flowers at the bottom তলত ফুল আছিল প্ৰথম ছবিটোত কিন্তু দ্বিতীয় ছবিটোত ফুল নাছিল so there is no flower in the picture so এই দুই ছবিৰ মাজত আমি ডিফাৰেন্স খিনি উলিয়াই তালিকা বনাই ললো ইয়াৰ পিছত তোমালোকক এই ছবিটো চাই এটা কাহিনী কবলৈ কৈছে সেই কাহিনীটো তোমালোকে নিজে কৰিবা তোমালোকে নিশ্চয় কাহিনীটো কবই পাৰিবা ইয়াত মানে লৰা ছোৱালীবোৰে কি কৰিছে গছৰ পুলিবোৰ আনি ৰুইছে সো ইয়াৰ ওপৰত তোমালোকে নিজে কি কৰিবা এটা কাহিনী তোমালোকে ৰচিবা সো আজি ভিডিওটো ইমানে আছিল ভিডিওটো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিবা শেয়াৰ কৰিবা তোমালোকৰ বন্ধু-বান্ধৱৰ মাজত আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিওসমূহ পাই থাকা ইয়াৰ পিছৰ লেসন অৰ্থাৎ লেসন নম্বৰ 4 দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স এই লেসনটিৰ ভিডিওৰ লিংক এই ভিডিওৰ ডেসক্ৰিপচন বক্সত আছে লগতে প্ৰশ্ন উত্তৰৰ লিংকো আছে তোমালোকে চাই লবা আৰু কিবা বুজি নাপালে মোক কমেন্ট কৰিবা ভিডিওটো চোৱাৰ বাবে ধন্যবাদ